তেওঁলোকে ইমানখিনি পাইছে যেতিয়া মানুহজন কিয় উলিয়াব পৰা নাই, মই সেইটোৱে আচৰিত হৈ গৈছোঁ। আৰু তেওঁলোকে ইমানখিনি প্ৰমাণ কৰাৰ পিছত এজন মানুহ উলিয়াবলৈ ইমান দিন লগাটো আচৰিত ধৰণৰ কথা। আৰু তেওঁলোকে এতিয়া মোৰ এটাই হৈছে, তেওঁলোকৰ ওপৰত মোৰ বিশ্বাস নাইকিয়া নিচিনা হৈছে। আৰু তেওঁলোকে যিয়ে নকওক, যিজনেই যি নকওক লাগে, মানুহজন যেতিয়ালৈকে তেওঁলোকে উলিয়াই দিব নোৱাৰে, মই কাৰো কথা বিশ্বাস নকৰোঁ। কাৰণ কিয়, তেওঁলোকে আজিও আছে বুলি ক'ব, কাইলৈ তোত আছে বুলি ক'ব, তেওঁলোকে কৈ থাকিব, কিন্তু মানুহজন উলিয়াব কিয় নোৱাৰে, সেইটো কাৰণে মোৰ তেওঁলোকৰ ওপৰত বিশ্বাস নাইকিয়া হৈছে। সেইটো কাৰণে মই বিশ্বাস নকৰোঁ, মই মানুহজন যেতিয়ালৈকে উলিয়াই আনিব নোৱাৰে তেওঁলোকে, মই কেতিয়াও বিশ্বাস নকৰোঁ। মই ইয়াততো ৰহস্য থাকিব লাগে, কাৰণ কিয়, মোৰ এতিয়া সন্দেহ হয় তেওঁলোকে লুকুৱাই লুকুৱাই ৰাখিছে যেন পাওঁ, মানে তেওঁলোকে যেতিয়া মন যায় তেতিয়াই উলিয়াই আনিব, সেইটো কাৰণে আমাৰ ঘৰখনক শাস্তি দিবৰ কাৰণে তেওঁলোকে এইখিনি কৰি আছে বুলি মই ভাবোঁ। তেওঁলোকক জয়ন্ত গোস্বামী আনিলে হয়তো আৰু বহুত লোক ওলাই পৰিব, তেওঁলোকৰ ডাঙৰ ডাঙৰ মানুহ তাত সাঙুৰ খাব পাৰে, সেইটো কাৰণে তেওঁলোকে সেইবোৰ আওতালৈ অনা নাই বুলি আমি ভাবোঁ। এতিয়া CID বিভিন্ন সময়ত আপোনালোকক তদন্তৰ কাৰণে মাতি আছে, শেহতীয়াকৈ পুত্ৰ আপোনাৰ ভতিজা তেওঁলোকক নি লখিমপুৰত তেওঁলোকৰ DNA লৈছে, তাৰপিছত CID আপোনালোকৰ লগত কিবা যোগাযোগ কৰিছে নেকি, কিবা সুধিছে নেকি? এতিয়ালৈকে একো যোগাযোগ কৰা নাই মানে। তেওঁলোকে কিবা জনাইছে নেকি আপোনালোকক? একো জনোৱা নাই আমাক, সেইদিনাখনে তেওঁলোকক মতাৰ পিছত একো খবৰ পোৱা নাই। মই আমাক অকণমান শাস্তি দি থাকিব, যেতিয়া মন যায় তেতিয়াই আমাক ঘৰখনক জোৰোলা কৰিম বুলিয়ে ভাবি তেওঁলোকে এনেকুৱা কৰি আছে।